বহুত ভাল লাগিছে যে আপোনালোকৰ মৰম এই কণ কণ মাইনা ভাইটি আহিছে আৰু আমিও আহিছোঁ আৰু ফ্লৰিনাক আপোনালোকে দিয়া মৰম আৰু আশীৰ্বাদৰ কাৰণে ফ্লৰিনা যে ইয়াত আহিছে আজি ফ্লৰিনাক ইয়ালৈ আনি মই অত্যন্ত ভাল পাইছোঁ কিয়নো আমাৰ ইয়াত বহুত প্ৰতিভা আছে সেই প্ৰতিভাবিলাকক বিকাশ কৰিবৰ কাৰণে আগবঢ়াই নিবৰ কাৰণে যে ফ্লৰিনাক দেখালে আৰু যেন এই কাৰ্বি আংলঙৰ এই চকী